Hello friends, good morning. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বেঙেনাৰ সবজি। বেঙেনাটো আমি সবজি খাওঁ কিন্তু অন্যান্য সবজিৰ লগত মিক্স কৰি আমি বেঙেনা খাওঁ। কিন্তু মই আজি যেটো বেঙেনাৰ সবজি বনাবলৈ বিচাৰিছো, এই বেঙেনাৰ সবজিটো অকল মই বেঙেনাৰ সৈতে বনাম। আহকচোন আমি এই ভিডিওটো আৰম্ভ কৰো। মই বেঙেনা লৈছো। বেঙেনা মই এই অলপমান সেউজীয়া ৰঙৰ বেঙেনাটো লৈছো। বেঙেনা এটা লৈছো আৰু বিলাহী এটা মই পেষ্ট বনাই লৈছো। ইয়াত লৈছো ৰেড চিলি পাউডাৰ, হালধি, নিমখ, ধনিয়া পাউডাৰ আৰু মই জিৰা ভাজি মই পিছি লৈছো। ইয়াত লৈছো 3টা কেঁচা জলকীয়া, ধনিয়া পাত, পিয়াজ দুটা আৰু আদা নহৰু পেষ্ট। এতিয়া মই কেৰাহী গৰম কৰি লম আৰু কেৰাহী গৰম কৰি এই মছলাখিনি ফাৰ্ষ্টে মই ৰেডি কৰি লম। মই কেৰাহীত তেল দিছো আৰু তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত দিম এতিয়া গোটা জিৰা আৰু এটা শুকান জলকীয়া মই দুডোখৰ কৰি দিছো আৰু আপোনালোকো তেনেকৈ দিব। এতিয়া জলকীয়া আৰু জিৰাখিনি অকণমান ৰঙচুৱা হৈছে আৰু ইয়াত মই এতিয়া কেঁচা জলকীয়া কেইটা দি দিম। এতিয়া দিম মই পিয়াজ, আদা নহৰু পেষ্ট, আৰু এইখিনি এতিয়া মই অকণমান ভাজি ল'ম। এতিয়া দিম মই নিমখ, জিৰা পাউডাৰ, ৰেড চিলি পাউডাৰ আৰু এয়া হালধি আৰু এইখিনি অকণমান মই ভাজি ল'ম। আৰু এতিয়া ইয়াত মই পেষ্ট বনাই থৈছিলোঁ বিলাহীৰ, এই পেষ্টখিনি ইয়াত মিক্স কৰি দিছোঁ আৰু এইখিনিও এতিয়া অকণমান সময় ভাজি ল'ম। এতিয়া মছলাখিনি ফ্ৰাই কৰা হৈ গৈছে আৰু ইয়াত মই এড কৰিম কাটি থোৱা বেঙেনাখিনি। আৰু এইখিনি এতিয়া ভালকৈ মছলাখিনি বেঙেনাখিনিত মই মিক্স কৰি ল'ম। এতিয়া মই ইয়াত দিম অলপমান চাম্বৰ মছলা। এতিয়া বেঙেনাখিনি অকণমান ভজা ভজা হৈ গৈছে আৰু এতিয়া মই ইয়াত অকণমান পানী এড কৰিম। মই এই হেতাখনেৰে এহেতা পানী দিছোঁ আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম আৰু মিক্স কৰি ইয়াত মই 5 মিনিট বা 7 মিনিটৰ কাৰণে ঢাকনি এখন লগাই দিম আৰু মই এইখিনি বনাম কম জুইত। মই এতিয়া ঢাকনিখন গুচাই চাইছোঁ যে আৰু হ'ব লাগিব, ভালকৈ হোৱাই নাই এতিয়ালৈকে। মই বাছ এবাৰ এইখিনি লাৰি দিছোঁ আৰু এই বেঙেনাখিনি অকণমান হেতাখনেৰে থুকুচি দিছোঁ। ইয়াতে মই ভাজি থোৱা জিৰাখিনি আছিলে যে ভাজি থোৱা জিৰাখিনি মই এতিয়া এড কৰি দিছোঁ আৰু এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি লৈছোঁ। আৰু এই ধনিয়া পাতখিনি আছিলে যিখিনি মই ধনিয়া পাতখিনি ইয়াত এড কৰি দিছোঁ। এতিয়া মোৰ এই বেঙেনাখিনি প্ৰায় হৈছেগৈ আৰু এতিয়া মই ইয়াত অকণমান চেনি এড কৰি দিম আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। আৰু এতিয়া ইয়াত দিম অকণমান মই ঘি আৰু এই ঘিখিনিও মই অকণমান ভালকৈ মিক্স কৰি ল'ম। আৰু যেতিয়ালৈকে বেঙেনাৰ পৰা তেলখিনি অকণমান এক্সট্ৰাকৈ ছাইডত ওলাই নাযায় তেতিয়ালৈকে এই মই বেঙেনাখিনি ইয়াতে ভাজি থাকিম লাহে লাহে, তাকো কম ফ্লেমত। বেঙেনাৰ সবজি ৰেডি হৈ গ'ল আৰু মই এতিয়া বাটিত ছাৰ্ভ কৰি দেখুৱাইছোঁ। আৰু এই বেঙেনাৰ সবজিখিনি ভাতৰ আৰু ৰুটিৰ লগত বা পৰঠাৰ সৈতে এই সবজিখন খাব পাৰে।